राजनैतिक ब्रेकिंग न्यूज बिजेपित खहनिया आमी जनाइछो अहोम बिजेपित खहनिया एबार बिजेपिर प्रति मुह भंग होइसे ज्येष्ठ नेता राज्यर बिजेपित खहनिया कार्बि पहाड़र बिजेपित खहनिया आमी जनाइछो जयराम इंग्लेंगे एरिबो बिजेपि बिजेपि एरि कांग्रेसी हबो जयराम इंग्लेंग बिजेपि एरि कांग्रेसत जोगदान करिबो प्राक्तन विधायक जयराम इंग्लेंगे डिफुट 5 मे तारिखे आनुष्ठानिकभावे कांग्रेस जोगदान करिबो बिजेपि नेतागराकिये जयराम इंग्लेंगर लगत थाकिबो आरु बहुकेइजन बिजेपिर ज्येष्ठ नेता भूपेन बरार उपस्थितित कार्बि पहाड़र आन केइबाजनो नेताय जोग दिब कांग्रेस जयराम इंग्लेंग 2014 চনের লোকসভা নির্বাচনত প্রতিদ্বন্দ্বিতা আগবাইছিল বিফল হল কিন্তু 2016 চনত তেওঁ পুনৰবার বিধানসভা নির্বাচনত প্রতিদ্বন্দ্বিতা আগবহাই বিধায়কর আখন অলংকৃত কৰিছিল কিন্তু 2021 চনত তেওঁ প্রদান করা নহল টিকট 2021 তেওঁক টিকট প্রদান করা নহল তুলিৰাম ৰংহাং যিমানেই হিমন্ত বিশ্ব শর্মার ওসর চাপিলে সিমানেই যেন বিজেপিৰ পৰা দূৰত থাকিবলৈ ল'লে জয়ৰাম ইংলেঙে আমি পুনৰ কৈছো তুলিৰাম ৰংহাং যিমানেই হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ হৈ গ'ল সিমানেই বিজেপিৰ আৰু জয়ৰামৰ মাজত আহিল দূৰত্ব অৰ্থাৎ তুলিৰাম আৰু জয়ৰামৰ সংঘাতৰ বাবে এতিয়া কাৰ্বি পাহাৰত বিজেপিৰ খহনীয়া আমি পুনৰ জনাইছো তুলিৰাম আৰু জয়ৰামৰ সংঘাতৰ পৰিণতিত কাৰ্বি পাহাৰত খহনীয়া আমি জনাইছো এবাৰ পদুমেৰি কংগ্ৰেছত যোগ দিব জয়ৰাম ইংলেঙে ভূপেন বৰাৰ উপস্থিতিত আনুষ্ঠানিকভাৱে কংগ্ৰেছ দলত যোগদান কৰিব জয়ৰাম ইংলেঙে আৰু লগত থাকিব কেইবাজনো জ্যেষ্ঠ বিজেপি নেতা কাৰ্বি পাহাৰত খহনীয়া কাৰ্বি পাহাৰৰ বিজেপিত খহনীয়া তুলিৰাম জয়ৰাঙৰ সংঘাতৰ পৰিণতিত এইবাৰ জয়ৰামে এৰিলে বিজেপি দল আমি এই সন্দৰ্ভত কথা পাতিম আমাৰ সাংবাদিক অভিজিৎ আচাৰ্যৰ সৈতে সবিশেষ জনাব অভিজিৎ আচাৰ্যই আমি ফোন যোগে সংযুক্ত হম অভিজিতর কইতে আমি পুনৰ জনাইছো জয়ৰাম ইংলেঙে বিজেপি এৰিলে বিজেপি এৰি কংগ্ৰেছত যোগদান কৰিব জয়ৰাম ইংলেঙে অভিজিৎ আচাৰ্য কেহতীয়া খবৰ কি আছে আপোনাৰ ওচৰত জয়ৰাম ইংলেং জংৰা যিগৰাকী জ্যেষ্ঠ নেতা পাহাৰত পদুম ফুলাবলৈ যথেষ্ট কষ্ট কৰিছিল তেওঁ যথেষ্ট পৰিশ্ৰম কৰিছিল দীৰ্ঘদিনৰ পৰা তেওঁ যুঁজিছিল তাৰ পাছত এইবাৰ তেওঁৰ এই দলত যেন স্থান নাই কি ক'ব সবিশেষ তথ্য কি আছে আপোনাৰ ওচৰত আৰু যিহেতু তেওঁ কংগ্ৰেছ দলত যোগদান কৰিব সবিশেষ জনাওক আচ্ছা কাৰ্বি পাহাৰৰ যি ৰাজনীতি সেই কাৰ্বি পাহাৰৰ ৰাজনীতি 2014 চনৰ পৰা দেখা গৈছিল যে বিজেপিৰ যি জয় জয় মই মই বা বিজেপিৰ সংগঠন মজবুত কৰাৰ কাৰণে জয়ৰাম ইংলেং 2014 চনৰ পৰাই ভাৰতীয় জনতা পাৰ্টিৰ হৈ তেওঁ কাম হয় হয় অভিজিৎ আচাৰ্য কওক আমি যিহেতু সংযোগ বিচ্ছিন্ন হৈছে আমি পুনৰবাৰ অভিজিতৰ সৈতে সংযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিম আমি পুনৰ কৈছোঁ যে জয়ৰাম আৰু তুলিৰাঙৰ যি সংঘাত সেই সংঘাত ক্ৰমাৎ বৃদ্ধি পাবলৈ ধৰিলে জয়ৰাম তুলিৰাঙৰ সংঘাতৰ পাছতে এইবাৰ জয়ৰাম ইংলেঙে বিজেপি এৰি কংগ্ৰেছলৈ যোৱাৰ মন মেলিছে আৰু 5 মে তাৰিখে আনুষ্ঠানিকভাৱে যোগদান কৰিব কংগ্ৰেছ দলত পুনৰ কৈছোঁ পাহাৰত যেতিয়া বিজেপিৰ নাম গোন্ধ নাছিল তেতিয়া জয়ৰাম ইংলেঙে যথেষ্ট কষ্ট কৰি পেলাই বিজেপিক প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰিছিল আমি পুনৰবাৰ সংযোগ স্থাপন কৰিব বিচাৰিছোঁ আমি পুনৰবাৰ সংযোগ স্থাপন কৰিম অভিজিতৰ সৈতে চাওক যি কাৰ্বি পাহাৰৰ যি ৰাজনীতি সেই কাৰ্বি পাহাৰৰ ৰাজনীতিত দেখা গৈছে এক বৃহৎ পথ পৰিৱৰ্তন আৰু সেই যি পথ পৰিৱৰ্তন সেয়া 2014 চনত জয়ৰাম ইংলেঙে যোগদান কৰিছিলে বিজেপিত আৰু জয়ৰাম ইংলেঙে বিজেপিত যোগদান কৰাৰ পাছত সংগঠনৰ কাৰণে বিজেপিৰ সংগঠনৰ কাৰণে কাৰ্বি পাহাৰত তেওঁ
কার্বি পাহাড়ত তেও দেখা গৈছিল যে কার্বি পাহাড়ত বিজেপির জয় জয় ময় ময় অবস্থা করাইছিল আর ইয়ার পাছতে 2017 সনত আসলে যোগদান করেছিল তুলিরাম রংহাং আর তুলিরাম রংহাঙে বিজেপিত যোগদান করার পাছতেই দেখা গৈছিল যে জয়রাম ইংলিং আর তুলিরাম রংহাঙর মাজত এক বৃহৎ আসলে সংঘাত দেখা গৈছিল যত নেকি তুলিরাম রংহাঙৰ যি একনায়কত্ববাদ সেই একনায়কত্ববাদত কিন্তু কোনো পধ্যে সহ্য কৰিব পৰা নাছিল জয়রাম ইংলিং কাৰণ জয়রাম ইংলিঙে যি সময়ত আচলতে বিজেপিৰ সংগঠন কৰিছিল সেই সময়ত বিজেপিৰ কোনো এগৰাকী ভাল নেতা নাছিল কাৰণ জয়রাম ইংলিঙে ঘৰে ঘৰে গৈ বিজেপিৰ আচলতে হৈ তেওঁ কাম কৰিছিল আৰু তেওঁ সংসদীয় নিৰ্বাচনত প্ৰতিনিধিত্ব কৰিছিল আৰু ইয়াৰ পাছতে যেতিয়া 2017 চনত তুলিরাম রংহাং তেওঁ বিজেপিত যোগদান কৰে আৰু সেই সময়ৰ পৰা তুলিরাম রংহাং কিন্তু দেখা গৈছিল যে একনায়কত্ববাদী যি তেওঁ শাসন সেই শাসন কিন্তু চলাই গৈছিল আৰু ইয়াৰ পাছতে বিগত লোকসভা বিধানসভা নিৰ্বাচন 2021 চনত তেওঁ 2021 চনৰ নিৰ্বাচন হাওৰাঘাট সমষ্টিৰ পৰা জয়রাম ইংলিঙৰ প্ৰাৰ্থিত্ব কৰ্তন কৰি দিছিল তুলিরাম রংহাং আৰু একাংশ আচলতে বিজেপিৰ শীৰ্ষ নেতা ইয়াৰ পাছতেই শূন্য হৈ পৰিছিল জয়রাম ইংলিং আৰু সেই এগৰাকী জয়রাম ইংলিং কেইবা বছৰ ধৰি তেওঁ যি ৰাজনীতি সেই ৰাজনীতিৰ পৰা তেওঁ বিৰত আছিল আৰু ইয়াৰ পাছতে তেওঁ গৈ এই মুহূৰ্তত তেওঁ কংগ্ৰেছত যোগদান কৰিব আৰু 7 এপ্ৰিল তাৰিখে বিজেপিৰ সভাপতি আচলতে ভৱেশ কলিতালৈ তেওঁ এক পত্ৰ প্ৰেৰণ কৰিছিল আৰু এই পত্ৰত তেওঁ কোনো ধৰণৰ বিশেষভাৱে কোনো কথা লিখা নাছিল যদিও তেওঁ এটা কথা কৈছিল যে বিজেপিৰ হৈ সংগঠন কৰাৰ এই মুহূৰ্তত কাৰ্বি আংলং কোনো ধৰণৰ পৰিৱেশ অনুকূল নাই যাৰ কাৰণে মই দল ত্যাগ কৰিম আৰু এই মুহূৰ্তত 5 মে তাৰিখে ভূপেন বৰাৰ উপস্থিতিত তেওঁ ডিপুত আনুষ্ঠানিকভাৱে ভাৰতীয় জনতা কংগ্ৰেছত তেওঁ আনুষ্ঠানিকভাৱে যোগদান কৰিব দীপাংকৰ যিহেতু 24ৰ লোকসভা নিৰ্বাচন আহি আছে 2024 চনত জয়রাম ইংলিঙে অভিজিৎ 2024 চনত জয়রাম ইংলিঙে প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে নেকি অভিজিৎ জনাওক 2024 চনত কংগ্ৰেছ দলৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে নেকি জয়রাম ইংলিঙে চাওক এই মুহূৰ্তত যিহেতু কাৰ্বি পাহাৰত কোনো এগৰাকী কংগ্ৰেছৰ আচলতে বীৰেণ সিং ইংতিৰ পাছত আচলতে কংগ্ৰেছৰ কোনো এগৰাকী শীৰ্ষ নেতা কাৰ্বি পাহাৰত এই মুহূৰ্তত নাই গতিকে এই মুহূৰ্তত কংগ্ৰেছেও বিচাৰিব যে এগৰাকী ভাল নেতাৰ সন্ধান কৰা আৰু সেই ভাল নেতাৰ সন্ধান এতিয়া কংগ্ৰেছে বিচাৰি উলিয়াইছে জয়রাম ইংলিঙক আৰু জয়রাম ইংলিং যদিহে তেওঁ কংগ্ৰেছত 5 তাৰিখে তেওঁ আনুষ্ঠানিকভাৱে যোগদান কৰে কেৱল জয়রাম ইংলিঙে নহয় জয়রাম ইংলিঙৰ লগত কেইবাগৰাকী প্ৰাক্তন ইএম আছে কেইবাগৰাকী বিজেপি নেতাও আছে বিজেপিৰ সদস্যও আছে গতিকে জয়রাম ইংলিং যদিহে 5 মে তাৰিখে কংগ্ৰেছত যোগদান কৰে গতিকে যোগদান কৰাৰ লগে লগে কাৰ্বি পাহাৰৰ সংসদীয় ৰাজনীতিত আচলতে এক প্ৰকাৰে ধুমুহা সৃষ্টি কৰিব জয়রাম ইংলিং কাৰণ জয়রাম ইংলিং খুব ভালকৈ জানে যে কাৰ্বি পাহাৰত কিদৰে সংগঠন কৰিব লাগে কাৰণ 2014 চনত যেতিয়া কাৰ্বি আংলঙত কোনো ধৰণৰ বিজেপিৰ সংগঠন নাছিল আৰু সেই সময়তে জয়রাম ইংলিং ঘৰে ঘৰে গৈ কিদৰে গেৰুৱাৰ আচলতে গেৰুৱাকৰণ কৰিছিল আৰু ইয়াৰ পাছতে কাৰ্বি আংলঙত দেখা গৈছিল প্ৰতিটো বিধানসভা সমষ্টিতেই আচলতে বিধায়ক বিজেপিৰ বিধায়ক জয়লাপুৰে আছিল বোকাজান সমষ্টি হওক হাওৰাঘাটে হওক কেইবাটাও সমষ্টিত বিজেপিৰ জয় জয় মই দেখা গৈছিল আৰু সেইগৰাকী জয়রাম ইংলিঙক যদি কংগ্ৰেছে যোগদান কৰাব পাৰে আৰু 5 তাৰিখে যিহেতু তেওঁ আনুষ্ঠানিকভাৱে যোগদান কৰিবই গতিকে যদিহে যোগদান কৰে তেতিয়াহ'লে দেখা যাব যে আচলতে কংগ্ৰেছে লোকসভা নিৰ্বাচনৰ ক্ষেত্ৰত ডিফুৰ পৰা হয়তো জয়রাম ইংলিঙক প্ৰক্ষেপ কৰিব পাৰে আৰু ইতিমধ্যে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই ইতিমধ্যে এই বিষয়টোক লৈ আলাপ আলোচনা কৰিছে যে কাৰ্বি পাহাৰত এগৰাকী আচলতে ৰাজনীতিবিদৰ সন্ধান কৰা আৰু সেইগৰাকী ৰাজনীতিবিদৰ সন্ধান এতিয়া কংগ্ৰেছে বাছি উলিয়াইছে জয়রাম ইংলিঙক নিশ্চয়কৈ অভিজিৎ আচাৰ্য আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি পৰৱৰ্তী সময়ত আপোনাৰ সৈতে সবিশেষ কথা পাতিবলৈ চেষ্টা কৰিম আমি পুনৰ জনাইছোঁ যে কাৰ্বি পাহাৰত খহনীয়া কাৰ্বি পাহাৰত এইবাৰ পদুমত খহনীয়া বিজেপিত খহনীয়া পদুম এৰি হাত এইবাৰ কংগ্ৰেছী হ'ব জয়রাম ইংলিং পদুম এৰি এইবাৰ কংগ্ৰেছী হ'ব জয়রাম ইংলিং কাৰ্বি পাহাৰৰ ৰাজনীতিৰ এখন পাকৈত ৰাজনীতিবিদ বুলি ক'ব লাগিব যি সময়ত বিজেপিৰ কোনো নাম গোন্ধ নাছিল কাৰ্বি পাহাৰত সেই সময়ত জয়রাম ইংলিঙে যথেষ্ট পৰিশ্ৰম কৰি কষ্ট কৰি পেলাই তেওঁ সংগঠন কৰিছিল তাৰ পাছত তেওঁ 2014 চনত তেওঁ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল আমি জনাইছোঁ আমি শেহতীয়া খবৰ আমি জনাইছোঁ আৰু 5 মে'ত তেওঁ যোগদান কৰিব কংগ্ৰেছ দলত 5 মে'ত যোগদান কৰিব কংগ্ৰেছ দলত